নমস্কাৰ স্বাগতম এতিয়া বাতৰিলৈ ষ্টুডিঅ'ত মই প্ৰাঞ্জল কাইলৈ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়ন দাখিলৰ অন্তিম দিন কাইলৈ বিজেপিৰ দুই প্ৰাৰ্থীয়ে দাখিল কৰিব মনোনয়ন নগাঁৱৰ প্ৰাৰ্থী সুৰেশ বৰা আৰু দৰং ওদালগুৰিৰ দিলীপ শইকীয়াই দাখিল কৰিব মনোনয়ন দুয়োগৰাকী প্ৰাৰ্থীৰ মনোনয়নত উপস্থিত থাকিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা প্ৰথমে নগাঁৱৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰাই দাখিল কৰিব মনোনয়ন বিয়লি দৰং ওদালগুৰিৰ প্ৰাৰ্থী দিলীপ শইকীয়াই দাখিল কৰিব মনোনয়ন ঢেকিয়াজুলিত বিশাল জনসভাত নিৰ্বাচনী প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দুয়োটা মনোনয়ন পত্ৰ দাখিল কাৰ্যসূচীত তেওঁ উপস্থিত থাকিব আৰু ঢেকিয়াজুলিত বিশাল জনসভাও সম্বোধন কৰিব এয়াই হৈছে কাইলৈ মুখ্যমন্ত্ৰীৰ দিনজোৰা কাৰ্যসূচী দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়ন দাখিলৰ অন্তিম দিনা কাইলৈ বিজেপিৰ দুই প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰিব আৰু তেওঁলোকক সংগ দিব মুখ্যমন্ত্ৰীয়ে নগাঁৱৰ প্ৰাৰ্থী সুৰেশ বৰা আৰু দৰং ওদালগুৰিৰ দিলীপ শইকীয়াই দাখিল কৰিব মনোনয়ন দুয়োগৰাকী প্ৰাৰ্থীৰ মনোনয়নত উপস্থিত থাকিব মুখ্যমন্ত্ৰীগৰাকী প্ৰথমে তেওঁ নগাঁৱত যাব সুৰেশ বৰাৰ মনোনয়ন পত্ৰ দাখিল অনুষ্ঠানত তাৰ পাছত বিয়লি দৰং ওদালগুৰিত যাব দিলীপ শইকীয়াৰ মনোনয়ন পত্ৰ দাখিল এই কাৰ্যসূচীত আৰু ইফালে তাৰ পাছতেই ঢেকিয়াজুলিত বিশাল জনসভা সম্বোধন কৰিব আমি মেপৰ জৰিয়তে দৃশ্য দেখুৱাইছোঁ প্ৰথমে পুৱাৰ ভাগত নগাঁও তাৰপাছত ওদালগুৰি তাৰপাছত ঢেকিয়াজুলিত জনসভা নগাঁৱত সুৰেশ বৰাৰ মনোনয়ন পত্ৰ দাখিল ওদালগুৰিত দিলীপ শইকীয়াৰ মনোনয়ন পত্ৰ দাখিল আৰু ঢেকিয়াজুলিত নিৰ্বাচনী প্ৰচাৰ সভাত অংশ ল'ব মুখ্যমন্ত্ৰীগৰাকীয়ে ইফালে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে আজি 13গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰে পাঁচটা সমষ্টিৰ বাবে 13গৰাকী প্ৰাৰ্থীৰ মনোনয়ন দাখিল দৰং ওদালগুৰি সমষ্টিত 5গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰে ইয়াৰ লগতে ডিফু লোকসভা সমষ্টিত 3গৰাকী প্ৰাৰ্থীয়ে দাখিল কৰে মনোনয়ন আনহাতে শিলচৰ আৰু নগাঁও লোকসভা সমষ্টিত 2গৰাকীকৈ প্ৰাৰ্থীয়ে দাখিল কৰিলে মনোনয়ন কৰিমগঞ্জ লোকসভা সমষ্টিত 1গৰাকী প্ৰাৰ্থীৰ মনোনয়ন দাখিল কাইলৈ দ্বিতীয় পৰ্যায়ৰ মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন আৰু তাৰ পূৰ্বে আজিৰ দিনটোত 13গৰাকী প্ৰাৰ্থীৰ মনোনয়ন পত্ৰ দাখিল হ'ল দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে পাঁচটা সমষ্টিৰ বাবে 13গৰাকী প্ৰাৰ্থীয়ে আজি মনোনয়ন দাখিল কৰিলে দৰং ওদালগুৰি সমষ্টিত 5গৰাকী প্ৰাৰ্থীয়ে আজি মনোনয়ন দাখিল কৰে ইয়াৰ লগতে ডিফু লোকসভা সমষ্টিত 3গৰাকী প্ৰাৰ্থীয়ে দাখিল কৰে মনোনয়ন আনহাতে শিলচৰ আৰু নগাঁও লোকসভা সমষ্টিত 2গৰাকীকৈ প্ৰাৰ্থীয়ে দাখিল কৰিলে মনোনয়ন কৰিমগঞ্জ লোকসভা সমষ্টিত 1গৰাকী প্ৰাৰ্থীয়ে দাখিল কৰে মনোনয়ন নিৰ্বাচন আয়োগৰ নিৰ্দেশৰ পাছতে 4গৰাকী এ চি এছক ৰদবদল কৰা হৈছে ওদালগুৰিৰ এ ডি চি সৰফৰাজ হকক অস্থায়ীভাৱে দায়িত্ব অৰ্পণ কৰা হৈছে ওদালগুৰিৰ ভাৰপ্ৰাপ্ত নিৰ্বাচনী বিষয়া হিচাপে দায়িত্ব দিয়া হৈছে হকক ইফালে দৰঙৰ এ ডি চি মানস কুমাৰ শইকীয়াক অস্থায়ীভাৱে দৰঙৰ ভাৰপ্ৰাপ্ত নিৰ্বাচনী বিষয়াৰ দায়িত্ব অৰ্পণ কৰা হৈছে ইফালে দৰঙৰ নিৰ্বাচনী বিষয়া দেৱাশীষ বৰঠাকুৰক বদলি কৰা হৈছে বৰঠাকুৰক দৰঙৰ সহকাৰী আয়ুক্ত হিচাপে বদলি কৰা হৈছে ওদালগুৰিৰ নিৰ্বাচনী বিষয়া কুলভূষণ পেগুক বদলি কৰা হৈছে পেগুক ওদালগুৰিৰ সহকাৰী আয়ুক্ত হিচাপে বদলি কৰা হৈছে নিৰ্বাচন আয়োগৰ নিৰ্দেশৰ পাছতেই 4গৰাকী এ চি এছক ৰদবদল কৰা হৈছে আমি আকৌ এবাৰ জনাই দিছোঁ ওদালগুৰিৰ এ ডি চি সৰফৰাজ হকক অস্থায়ীভাৱে নিৰ্বাচনী বিষয়াৰ দায়িত্ব দিয়া হৈছে ভাৰপ্ৰাপ্ত নিৰ্বাচনী বিষয়াৰ ওদালগুৰিৰ ইফালে দৰঙৰ এ ডি চি মানস কুমাৰ শইকীয়াক দৰঙৰ ভাৰপ্ৰাপ্ত নিৰ্বাচনী বিষয়া হিচাপে দায়িত্ব অৰ্পণ কৰা হৈছে দৰঙৰ নিৰ্বাচনী বিষয়া দেৱাশীষ বৰঠাকুৰক দৰঙৰ সহকাৰী আয়ুক্ত হিচাপে বদলি কৰা হৈছে ওদালগুৰিৰ নিৰ্বাচনী বিষয়া কুলভূষণ পেগুক সহকাৰী আয়ুক্ত হিচাপে বদলি কৰা হৈছে আই পি এলৰ ত্ৰয়োদশ খেলত কলকাতা নাইট ৰাইডাৰ্ছৰ দমনীয় প্ৰদৰ্শন দিল্লী কেপিটেলছৰ বিৰুদ্ধে 20 অভাৰত 272 ৰাণ সংগ্ৰহ কৰে কলকাতা নাইট ৰাইডাৰ্ছে চলিত আই পি এলত মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে ছানৰাইজাৰ্ছ হায়দৰাবাদে এটা ইনিংছত 277 ৰাণ কৰি অনন্য অভিলেখ গঢ়িছিল ছানৰাইজাৰ্ছ হায়দৰাবাদৰ অভিলেখতকৈ মাত্ৰ 5 ৰাণত পিছ পৰি ৰ'ল কলকাতা নাইট ৰাইডাৰ্ছ আই পি এলৰ ইতিহাসত কলকাতাই সংগ্ৰহ কৰিলে দ্বিতীয় সৰ্বোচ্চ ৰাণ 39 বলত 85 ৰাণৰ বিস্ফোৰক ইনিংছ ৱেষ্ট ইণ্ডিজৰ সুনীল নাৰিনৰ 27 বলত 54 ৰাণ সংগ্ৰহ কৰে অংকৃশ ৰঘুবংশীয়ে মাৰমুখী বেটিঙেৰে 19 বলত 41 ৰাণৰ ইনিংছ খেলিলে আন্দ্ৰে ৰাছিলে 8 বলৰ সন্মুখীন হৈ 3টা 6 আৰু 1টা 4ৰে 26 ৰাণ সংগ্ৰহ কৰিলে ৰিংকু সিঙে 7 উইকেটৰ বিনিময়ত 272 ৰাণৰ ইনিংছ গঢ়ে কলকাতা নাইট ৰাইডাৰ্ছে
Tekia Zurit Congress or Hobat Otontor, Kali Sokire Puritoka Hobatoli Pra Polal Kunitpur Congress Party Premlal Gonchu. Hobatoli Eri Ekorot Homatical Premlal Gonchu, and for a Prakton Kendra Montitota Sesto Congress at a Pomonsing Hatware, Gariti Tupunia Tupunia Upotigol Test Prodoy. Tekia Zulir Hirazuli Sabagisar Driso, Budbare Abilit Inibosat Hirazuli Sabagisat Nirbasuni Hobahuar Kotasil Congressor, Hobat Baklobul Hunitpur Luko Hobah Mosti Congress Tolor Party, Premlal Gonchu Hotia Hill. বিধান সভাৰ প্ৰাক্তন উপাধ্যক্ষ বিমানন্দ তাতি আৰু জ্যেষ্ঠ কংগ্ৰেছ নেতা পৱন সিং হাতোৱাৰ কিৰু খালি চকী দেখি গাড়ীৰ প্ৰায় নানামিল পৱন সিং হাতোৱাৰ নেতা অহা দেখি মানুহ গোটাবলৈ ভাগে ভাগে গল কংগ্ৰেছ কৰ্মী কিন্তু তাৰ পাছতো সভালৈ নাহিল মানুহ কাজেই উৎমুখ চেলেকি ঘৰা ঘৰি উভতি গল পৱন সিং হাতোৱাৰৰ লগতে কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জ Advance আহিলো মানে আমাৰ আগতে মোক কৈছিল মানে মিটিংখন দেৰি হ'ব মানে 5টা 5:30 বাজিব বুলি কৈছিল কামৰ পৰা মানুহ আহিব যায় মিটিং কৰিব পৰা যাব কোনকালে আহিলো অতিকে আমাৰ লগত মানে ঘাটৰ ডাঙৰি আহিছিল ঘাটৰ ডাঙৰি গুছি গ'ল তেওঁ মানে হেৰি মিটিং আছে কাজিৰঙা মিটিং আছে তেখেতে গুগল কে খাতাৰ তেওঁ মিটিং আছে অতিকে মই মিটিং কৰিলো ভাল লাগিল মানে সিনাকি হ'ল সিনাকি হ'বলৈ কাৰণ আহিছিল মানুহ মানুহ দেখা নাপায় নাম কোনিছে যে মোৰ চেহেৰা দেখা পোৱা নাই সিনাকি হৈছে ৰাখিবাত বিচাৰিছে আৰু 19 তাৰিখৰ কাৰণে I was able to get a message. হিহতিয়াকৈ বিজেপিত যোগ দিয়া ভিমানন্দ তাতিৰ পুত্ৰ অনিৰুদ্ধ তাতিৰ বাবে কংগ্ৰেছৰ সভা বন্ধ হোৱাৰ অভিযোগ কৰিছে একাংশই হততে ঢিকিয়াজুলিৰ বিধায়ক তথা মন্ত্ৰী অশোক সিংহালৰ সৈতে একেলগে ঘূৰি ফুৰা ভিমানন্দ তাতিৰ পুত্ৰ অনিৰুদ্ধ তাতি হল চাহ মজদুৰ সংঘৰ বৰচলা শাখাৰ সহকাৰী সম্পাদক হাতে সোতৰয় চাহ মজদুৰ সংঘৰ বৰচলা শাখাই আয়োজন কৰা কংগ্ৰেছৰ সভাত কেৱল দেখা গল শাৰী শাৰী খালী চকী খালি সকিরে ভরি ঠকা সভাথলি দেখি সাংগঠনিক দুর্বলতার কথা স্বীকার করিলে জ্যেষ্ঠ কংগ্রেস নেতা পবন সিং হাতোয়ারে সাংগঠনিক দিক সবল হলেহে কংগ্রেস প্রার্থীয়ে ভোট পাব বলে কলে প্রাক্তন কেন্দ্রীয় মন্ত্রী গরাকে রাজনীতিত উত্থান পতন থাকিবই বলিও মন্তব্য করিলে পবন সিং হাতোয়ারে আসলতে বাগিচাত কামৰ ছুটিৰ পিছত মিটিংটো দিব লাগে কামৰ সময়ত মিটিং দিয়াতো মানুহৰ তেনেকৈ অৰ্গেনাইজ কৰিব লাগিছিল এটা অৰ্গেনাইজ কৰে তেনেকৈ অৰ্গেনাইজ কৰা নাই আমাৰ ৰাঙাপাৰা আৰু এটো আমি এই বাগানত গৈছিলোঁ ফুলবাৰী তাতো ভাল হ'ল আমি ছেকশ্যনত গৈছিলোঁ আমাৰ লগত গৈছিলে ৰিপৰ্টাৰ কিন্তু মন্ত্ৰীৰ সমষ্টি নহয় তেনেকুৱা অৱস্থা নহয় তথাপি অৱস্থা নহয় মিটিং হোৱা নাই মিটিংটো কিবা কাৰণে অৰ্গেনাইজাৰসকলে অৰ্গেনাইজ মানে আমাৰ ভীমা তাঁতীয়ে দেখোন ইয়াৰ পৰা এম এল এ আছিলে ডেপুটি স্পীকাৰ আছিলে কিন্তু আপোনালোক সকলোৱে এতিয়া গাড়ীত বহি থাকিবলগীয়া হৈছে নহয় নহয় এতিয়া মইতো মোৰ তেজপুৰতো মিটিং মানে খেল মানুহবোৰক মাতিছোঁ সেইকাৰণে মই ভাবিছিলোঁ যে ইয়াত মানুহবোৰক লগ পাই মই গুচি যাম এতিয়াতো ইয়াত ইয়াততো এনেই এনেকৈ ৰৈ থাকিলেতো লাভ নহ'ব না সময় নষ্ট কৰি লাভ নাই সেইকাৰণে কেণ্ডিডেটে মোৰ লগত অহা নাই তেওঁলোকে অৰ্গেনাইজ কৰিছে মোক খবৰ কৰিছিলে যে তাত এটা মিটিং কৰি হ'ব আপুনি এড্ৰেছ কৰি গুচি যাব এতিয়াতো মাটি মিটিং অৰ্গেনাইজ হোৱা নাই তেনেকৈ ভালকৈ নহয় মই নামিব পাৰোঁ নামাৰ পৰা অৱস্থা নাই নহয় যিসকলে মিটিং অৰ্গেনাইজ কৰিছে তেওঁলোকক সোধা মই কি জানো মোকতো ইনভাইটে কৰিছে মইতো
না ঢেকিয়াজুলির মানুষ না মই ঢেকিয়াজুলি কংগ্রেসে অর্গানাইজ করেছে মইতো আহিছো এতিয়াতো মোর এইটো তিন নম্বর মিটিং দুটা মিটিং তো হয়ে গেল এতিয়া চারি নম্বরটা মোর তেজপুরত আছে মুখিয়াল মানুষবর লগত এতিয়া যদি তেওঁলোকে ভালকে অর্গানাইজ নকৰে কিন্তু এটা কথা ঠিক যে ডেফিনেটলি যি ধরনের অর্গানাইজ হব লাগিছিল হওয়া নাই এইটো এইটোয়ে মানে নহয় যে ইয়াত প্রতিদ্বন্দ্বিতা নহব ইয়াত ইয়াতো প্রতিদ্বন্দ্বিতা হব আর কংগ্রেসের ক্যান্ডিডেটে যথেষ্ট ভোট পাব যাবারও পাইছে কংগ্রেসের তো আর বাগানত নীল তো কেতিয়াও নহয় পাব কিন্তু যিমান ভালকে অর্গানাইজ করব সিমান পাব টিকটর নামত যদি কেলেঙ্কারি হয়েছে তেনেহলে উচিত তদন্ত হব লাগে কংগ্রেসে যদি এনে ধরনের কেলেঙ্কারি সংঘটিত করেছে তেনহলে সরকার আহিলে কি করব সেয়া চিন্তনীয় কথা সোনারীত বিজেপির প্রার্থী তপন কুমার গগৈর নির্বাচনী প্রচারত অংশগ্রহণ করে এই মন্তব্য মন্ত্রী পীযূষ হাজরিকার দ্রুতগতিত বিজেপি সরকারের উন্নয়নমূলক কাম আর বিজেপির নীতি আদর্শের প্রতি আকর্ষিত হয়ে হরত বরকটকীর পুত্র অনুজ বরকটকীয়ে বিজেপিলে অহা বলে মন্তব্য করে মন্ত্রী পীযূষ হাজরিকায় আনহাতে যোরহাটত বিজেপির প্রার্থী তপন কুমার গগৈর দুইর পৰা আঢ়ৈ লাখ ভোটের ব্যবধানত জয়ী হব বলে মন্তব্য করার লগতে গৌরব গগৈর সভাত মানুহই নাই বলে কটাক্ষ করে মন্ত্রীগুলো নির্বাচনী প্রচার আর নির্বাচনী প্রচার চলাইছে অসম সরকারের ক্যাবিনেট মন্ত্রী পীযূষ হাজরিকায় আজি সোনারীত যোরহাট সাংসদীয় সমষ্টির প্রার্থী তপন কুমার গগৈ হয়ে ব্যাপক নির্বাচনী প্রচার সভাত অংশগ্রহণ করেছে কেবাখনো সভাত অংশগ্রহণ করেছে আর বহু সংখ্যক কংগ্রেস কর্মীয়ে ভারতীয় জনতা পার্টির পীযূষ হাজরিকা মন্ত্রীর সম্মুখত যোগদান করা পরিলক্ষিত হয়েছে এনে ধরনের লোকে লোকারণ্য হয়ে পড়েছে আমি চেষ্টা করি মন্ত্রী ডাঙরিয়ার প্রতিক্রিয়া লওয়া আমি এই সভার মাজতে চেষ্টা করি মই পরহি দিনাই মোৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছোঁ যদি এইটোৱে সঁচা হয় অত্যন্ত গৰহিত কাম হৈছে এইটো টিকটৰ নামত ভয়াবহ কেলেংকাৰী যদি হৈছে ইয়াৰ উচিত তদন্ত হ'ব লাগে যদি এই চেকখন সঁচা নে মিছা মই নাজানো যদি সঁচাকৈ হৈছে কংগ্ৰেছে কিমান দুৰ্নীতিত লিপ্ত হৈছে এনেকুৱা পাৰ্টিয়ে চৰকাৰ বনালে আৰু দেশখন কি কৰিব এইটো চিন্তা কৰিলে অলপ ভয়াবহ কথা হয় গতিকে ইয়াৰ উচিত তদন্ত হ'ব বুলি মই আশা কৰোঁ আজি সোনাইত ছখন সভা কৰিম সোনাৰীৰ ৰাইজে অত্যন্ত সুখী যে ইয়াতে মেডিকেল কলেজ হ'ল ৰাস্তা পথৰ অৱস্থা ভাল হ'ল আৰু সোনাৰী ৰাইজে সকলোৱে বিজেপিক ভোট দিবলৈকে সাজু হৈছে মই নাজানো এইটো যদি হৈছে খুব বেয়া কথা হৈছে ষ্ট্ৰিক একশ্যন লোৱা হ'ব মই গম নাপাওঁ মই ল'ম খবৰ আমি দুই পৰা আঢ়ৈ লাখ ভোটত জিকিম এইকেইদিন মই যোৰহাটতে আছোঁ আপোনালোকে দেখিছেই কংগ্ৰেছৰ মিটিঙত মানুহেই নাই আমাৰ মিটিঙত মানুহেই মানুহ আমাৰ মিটিঙত মানুহে ডেইলি মই দহ হাজাৰ মানুহ টাৰ্গেটটো লগ পাওঁ সাতখন আঠখন মিটিং কৰোঁ এঘাৰশৰ পৰা বাৰশ পোন্ধৰশ মানুহ থাকে ডেইলি মই দহ হাজাৰ মানুহ লগ পাওঁ আৰু গৌৰৱ গগৈ ডাঙৰীয়া খুব বেছি যদি দিনটোত লগ পায় এক হাজাৰ মানুহ লগ পায় গতিকে কংগ্ৰেছৰ অৱস্থা অতিকৈ বেয়া আমি ভালদৰে জিকিম হা লাহে লাহে ক'ম গম পাব চাওক সেইটোৱে তেওঁলোকক ধ্বংস কৰিছে কংগ্ৰেছ দলটো যে ধ্বংস হৈছে সেইটো কাৰণেই যিদিনাখন দেৱব্ৰত শইকীয়া যদি বেলেগ এটা পাৰ্টিলৈ যায় অইন এজন নেতাই ক'ব দেৱব্ৰত শইকীয়াহে বেয়া আছিল কংগ্ৰেছ দলটো ভাল আছিল সেইটোৱে কংগ্ৰেছ দলটো ধ্বংস কৰিছে একেবাৰে নাই কোনে ভয় ভাবুকি দেখাব গণতন্ত্ৰত ভয় ভাবুকি কাৰোবাক দেখাব পাৰে নেকি এখন গণতন্ত্ৰ হয় ইয়াতে ভয় ভাবুকি কাৰোবাক দেখাব পাৰে নেকি এজন ভদ্ৰ মানুহৰ বিৰুদ্ধে এনেকুৱা কথাটো কোৱাটো অশোভনীয় এনেকৈ এজন অনুজ বৰকটকী ভদ্ৰ লোক তেওঁৰ বিৰুদ্ধে এনেকুৱা কথাটো অশোভনীয় আকৌ কৈছোঁ ভয় ভাবুকি দেখুৱাই আমি কাকো জন্য কৰোঁ আমি কাম দেখুৱাওঁ আৰু কংগ্ৰেছ দলৰ বেয়া দেখি কংগ্ৰেছ দলৰ ভৱিষ্যত শূন্য দেখি আমাৰ দলত মানুহে যোগদান কৰে আনফালে গৌৰৱ গগৈৰ সৈতে মাজুলীত প্ৰচাৰ চলাবলৈ আহি দুলু আহমেদক উভতি ধৰিলে বিধায়ক ভাস্কৰ বৰুৱাই দুলু আহমেদৰ ভাষ্য নস্যাত কৰি তিতাবৰৰ বিধায়কগৰাকীয়ে বক্তব্য আগবঢ়ায় লগতে মাজুলীৰ ৰাইজে গৌৰৱ গগৈক অভিলেখ সংখ্যক ভোট দিব বুলিও ভৱিষ্যতবাণী কৰিলে ভাস্কৰ জ্যোতি বৰুৱাই কিন্তু মই ভাবোঁ যে প্ৰতিটো কথাৰ এটা সত্যতা কি আছে কি নাই সেইটো সময়ত এইটো এইটো ওলাই যাব কথাটো কি হ'ল কি নাই গতিকে এই বিষয়ত মই বেছি বহলাই মোৰ কোৱাৰ কাৰণ মোৰ তেনেকুৱা ধৰণৰ কোনো তথ্য বা মই তেনেকুৱা একো নাই গতিকে মই এই বিষয়ে একো মন্তব্য দিবলৈ মই নিবিচাৰোঁ কিন্তু এটা কথা ঠিক যে সত্য কেতিয়াও লুকাই নাথাকে আৰু যদি কথাটো তেনেকুৱা ধৰণৰ কিবা থাকে নিশ্চয় সেইটো ওলাব আৰু তেনেকুৱা ধৰণৰ কিবা হৈছে বুলি কিন্তু মই বিশ্বাস নকৰোঁ
ভরপক নির্বাচনের বতরত কংগ্রেসের ধন ভরাল উদং বলে ঘোষণা করে রাইজক বরঙণি বিচারিছিল প্রদেশ কংগ্রেসের সভাপতি ভূপেন কুমার বরাই। পাছে ফেসবুক লাইভযোগে চান্দা বিচরা ভূপেন কুমার বরাই তিনদিন পাছত হেলিকপ্টারত উঠি প্রচারলে যাওয়া ঘটনায় প্রতিক্রিয়ার সৃষ্টি করেছে রাজ্য। হাতত নাই ধন, বরসবাসলৈ মন, নির্বাচন খেলিবলৈ ধন বিচাৰি ফুৰিছে কংগ্ৰেছে। মুকলিকৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতিয়ে কৰিছে চান্দা ভিক্ষা। একে সময়তে হেলিকপ্টাৰত উঠি নির্বাচনী আড়ম্বৰতা দেখুৱালে ভূপেন বৰাই। কংগ্ৰেছৰ নির্বাচনী প্ৰচাৰত উৰিল হেলিকপ্টাৰ। হয়, রাজ্যত ধনের অভাব অসম প্রদেশ কংগ্রেস কমিটির। কংগ্রেস কমিটির ধনের অভাব দূর করবলৈ সভাপতি ভূপেন বরার এক আহ্বান। জনতায় আর্থিক সহায় করক কংগ্রেসক। মানে সূর্যর পোহরত কে আছো, সূর্যর পোহরত ভর দুপুরিয়া রোদত মই কৈ আছো, অসমৰ যিকোনো মানুহে যদি কংগ্রেস দলক ডোনেশন দিয়ে মই লম আর মই রাইজক হিসাব দিম। মই ডোনেশন লৈছো, মই যোৱা মাহতো 80,00,000 টকা চান্দা লৈছো। মই মুখ্যমন্ত্রীকে আহ্বান জানাইছো, আপনার যদি দম আছে ই ডি সি বি আই লগাই দিয়ক, মই চান্দা লৈ আছো আর মই চান্দা লৈ থাকিম। অসমৰ সকল ব্যক্তিয়ে কংগ্রেস দলক চান্দা দিব। এটা পিছে দুদিন পূর্বলৈ আর্থিক সংকটত ভোগা কংগ্রেসের হঠাৎ ঘুরি আহিল নেকি শক্তি, যার বাবে বিজেপির সমান্তরালকৈ নির্বাচনী যুজত যুঁজিবলৈ সাজু কংগ্রেস। বিজেপির সমানে সমানে কংগ্রেসেও আকাশত উড়াব টকা, ঘণ্টাত লাখ লাখ টকা উড়ুয়াই। বুধবারে খানাপাড়ার প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরাই আরম্ভ করলে যাত্রা। খানাপাড়ার ডিফুলৈ উড়িল ভূপেন বরার হেলিকপ্টার। লক্ষ্য ডিফু শিলচরের প্রার্থীর মনোনয়ন পত্র দাখিল। আজি আমার ডিফু সমষ্টির প্রার্থী জয়রাম ইংলেং ডাঙরিয়ায় নমিনেশন দিব। আমার তিনিখন জিলা কংগ্রেস, আমি সকলে তেখেতক সং দিবলৈ আহিছো। আর বিশেষকে এই পাহাড়িয়া জিলা কিখনত যোৱা সময়ছোৱাত সিন্ডিকেটর নামত যে লুণ্ঠন চলিছে, সেই লুণ্ঠনের প্রত্যুত্তর এইবার লোকসভা নির্বাচনত কার্বি আংলং, ওয়েস্ট কার্বি আংলং, ডিমা হাসাও রাইজে দিব। এতিয়া প্রশ্ন হৈছে, রাজ্যত ব্যয়বহুল নির্বাচনী প্রচার চলাবলৈ কংগ্রেসে আরম্ভ করেছে নেকি চান্দা সংগ্রহ? জনতার সংগৃহীত টকারে এতিয়া মাথুন বিলাসী প্রচার নামিছে নেকি, সেয়া এক প্রশ্ন। বলেন ভট্টাচার্য, রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। প্রস্তাবিত কামাখ্যা করিডরক লৈ গুৱাহাটী উচ্চ ন্যায়ালয়ত পিআইএল আর সরকারলৈ কারণ দর্শাবার জাননী দিছে গুৱাহাটী উচ্চ ন্যায়ালয়। নির্মাণ হবলগীয়া কামাখ্যা করিডর অবৈধ আখ্যার পিআইএল দাখিল করা হয়েছে। উচ্চ ন্যায়ালয়ত ভারতের বিভিন্ন প্রান্তর 13 গৰাকী লোকে দাখিল করেছে পিআইএল। গড়কাপ্তানি বিভাগে এই করিডর নির্মাণ করব নোৱাৰে বুলি দাবি আবেদনকারীর। ভারত সরকারের পুরাতত্ত্ব বিভাগের অধীনতে কামাখ্যা মন্দির বুলি দাবি করে আবেদনকারীসকলে। এখন রাজহুয়া স্বার্থ জড়িত আবেদন আর সেই আবেদনখনের বাবেই রাজ্য সরকারলৈ কারণ দর্শাবার জাননী গুৱাহাটী উচ্চ ন্যায়ালয়। আর যেহেতু কামাখ্যা করিডরক লৈ এটা প্রশ্ন উত্থাপন হয়েছে, নির্মাণ হবলগীয়া কামাখ্যা করিডর অবৈধ আখ্যার এই রাজহুয়া স্বার্থ জড়িত আবেদন দাখিল করা হয়েছে গুৱাহাটী উচ্চ ন্যায়ালয়। উচ্চ ন্যায়ালয়ত ভারতের বিভিন্ন প্রান্তর 13 গৰাকী লোকে দাখিল করেছে পিআইএল। গড়কাপ্তানি বিভাগে এই করিডর নির্মাণ করব নোৱাৰে বুলি দাবি করেছে আবেদনকারী। ভারত সরকারের পুরাতত্ত্ব বিভাগের অধীনতে কামাখ্যা মন্দির বলে দাবি করেছে আবেদনকারী। সেয়ে তাত গড়কাপ্তানি বিভাগে করিডর নির্মাণ করব নোৱাৰে সেই কথা উল্লেখ করিয়ে রাজহুয়া স্বার্থ জড়িত আবেদন বা পিআইএল দাখিল করা হয়েছে গুৱাহাটী উচ্চ ন্যায়ালয়ত। আর গুৱাহাটী উচ্চ ন্যায়ালয়ে কারণ দর্শাবার জাননী দিছে রাজ্য সরকারক। সাংসদ নবশরণীয়ার নতুন বিপদ, শরণীয়ার জাতিগত প্রমাণপত্র সন্দর্ভত প্রত্যাহ্বান দিছে রাজ্য সরকারে। পূর্বর রায়দানের বিরুদ্ধে খণ্ড বিচারপীঠত এবার আবেদন রাজ্য সরকারের। আবেদন গুরুত্ব সহকারে লৈ শুনানি গ্রহণ উচ্চ ন্যায়ালয়ের। দিনজোড়া শুনানির অন্তত রায়দান অবশ্যই সংরক্ষণ করে রাখে ন্যায়ালয়ে। জাতিগত নিরীক্ষণ সমিতির প্রমাণপত্রত স্থগিতাদেশ দিছিল ন্যায়ালয়ে, ইয়ার বিরুদ্ধে খণ্ড বিচারপীঠর দ্বারস্থ হয় রাজ্য সরকার।
নিৰীক্ষণ সমিতিৰ মতে হৰণীয়া অনুসূচিত জনজাতিৰ নহয়। অনুসূচিত জনজাতিৰ প্ৰাৰ্থী হিচাপে নিৰ্বাচিত হৈছিল হৰণীয়া। প্ৰকাশ পালে ফৰ্বছৰ ধনী লোকৰ তালিকা। তালিকাত পূৰ্বতকৈ ভাৰতত বৃদ্ধি পাইছে ধনী লোকৰ সংখ্যা। নতুনকৈ 25 ধনী লোকৰ নাম সন্নিৱিষ্ট হৈছে এই তালিকাত। পুনৰ ভাৰতৰ আটাইতকৈ ধনী লোকৰ তালিকাত স্থান পালে মুকেশ আম্বানীয়ে। ভাৰতৰ ধনী লোকৰ তালিকাৰ দ্বিতীয়তে আছে গৌতম আদানী। 116 বিলিয়ন ডলাৰেৰে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ অধ্যক্ষ মুকেশ আম্বানী ভাৰতৰ কোটিপতিৰ তালিকাৰ শীৰ্ষত আছে। তেওঁৰ পিছতে আছে 84 বিলিয়ন ডলাৰেৰে গৌতম আদানী। 37.9 বিলিয়ন ডলাৰেৰে শিৱনাথৰ আছে 3 নম্বৰত। 33.5 বিলিয়ন ডলাৰেৰে সাবিত্ৰী জিন্দাল এণ্ড ফেমিলি আছে তালিকাৰ চতুৰ্থত। 26.7 বিলিয়ন ডলাৰেৰে তালিকাৰ পঞ্চমত আছে দিলীপ সাংভি। আনহাতে বিশ্বৰ ভিতৰতে ধনী লোকৰ শীৰ্ষৰ 10ৰ তালিকাতো আছে মুকেশ আম্বানী। তালিকাৰ 9ম স্থানত আছে বিশিষ্ট উদ্যোগপতি তথা ব্যৱসায়ীগৰাকী। বাতৰিখিনিতে সময় হৈছে বাণিজ্যিক বিৰতিৰ।